সাজু হৈ থাকিব অংকিতা বৰা জাজি মহাবিদ্যালয়। নমস্কাৰ, মোৰ নাম শ্ৰী বনশ্ৰী বৰুৱা। মই কাকজান মহাবিদ্যালয়ৰ ছাত্ৰী। আবৃত্তিৰ বাবে নিৰ্বাচিত কবিতাৰ শিৰোনাম সমুদ্ৰভীতি। কবি হৰে কৃষ্ণ ডেকা। সমুদ্ৰভীতি। বৰ ভয় লাগে সমুদ্ৰক, তথাপি সমুদ্ৰ নিজেই নিৰ্বিকাৰ। বুজিব নোৱাৰো কিনো ৰহস্য লুকাই আছে সমুদ্ৰৰ গভীৰ বুকুত। কিহৰ সংগীত শুনো, মৃত্যু অথবা জীৱনৰ, তথাপি সমুদ্ৰ নিজেই নিৰ্বিকাৰ। ভয় লাগে, সেইবাবে বৰ ভয় লাগে। যিদৰে নুবুজো মই গৰ্ভৱতী নাৰীৰ দৃষ্টিক, যিদৰে নুবুজো মই ক্লান্তি জীৰ্ণ নয়নৰ ভাষা, সিদৰে নুবুজো এই সমুদ্ৰক। সমুদ্ৰ নিজেই এক সুপ্ৰাচীন নাৰী, চিৰদিন গৰ্ভৱতী। কোনে জানে জন্ম দিব পাৰে কেনে সন্তানক, হয়তো আভিৰ সেই দস্যুৰ দলক। মইতো নিজেই পিতৃ, জন্ম দিছোঁ সহস্ৰ সন্তান। কৰিছোঁ পালন সিহঁতক, সিহঁতৰ নয়নক আলো দিছোঁ। কণ্ঠত যাচিছোঁ মোৰ হৃদয়ৰ বিবেকৰ ভাষা। কালৰ অক্ষয় গীত এইবাৰ শুনাব খুজিছোঁ সিহঁতক। সেইবাবে বিচাৰি আহিছোঁ শংখ সমুদ্ৰত। হঠাতে লাগিল ভয়, বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰক। ধন্যবাদ।